Hello students, Seba spoken Englishৰ চেন্ট্ৰেল এছেছমেণ্ট টেষ্ট দিবলৈ কিছুমান ল'ৰা ছোৱালীয়ে প্ৰব্লেম পাই আছে মানে তেওঁলোকে এপটো খুলিব পৰা নাই বা লগইন কৰিব পৰা নাই এই লগইনটো কেনেকৈ কৰিবা সেইটোৱে মই এই ভিডিঅ'টোত দেখাই দিম তোমালোকে লগইন কৰিবলৈ হ'লে দুটা ধৰণে তোমালোকে লগইন কৰিব পাৰিবা এটা হ'ল সাইন ইন ইউজিং ইউজাৰ নেম মানে ইউজাৰ নেম দি তোমালোকে লগইন কৰিব পাৰিবা আৰু এটা হ'ল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি মানে তোমালোকে যিকোনো এটা দি তোমালোকে লগইন কৰিব পাৰিবা তোমালোকে যদি ইউজাৰ নেম দি কৰা তথাপিও পাৰিবা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি হ'লেও পাৰিবা কিন্তু কথা হ'ল যে ইউজাৰ নেমটো তোমালোকে জাষ্ট তোমালোকৰ টিচাৰৰ পৰাহে ল'ব লাগিব এইটো তোমালোকে নিজে নাপাবা কিন্তু যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে তলত এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তোমালোকৰ যিটো মেট্ৰিক দিবলৈ বা 9ত যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হৈছে মানে এইটো মেট্ৰিক দিবলৈ লাগিব সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি তোমালোকে ডেট অফ বাৰ্থ বহাই কৰিব পাৰিবা প্ৰথমে মই দেখাই দি আছো এই তলত সাইন ইন ইউজিং ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত ক্লিক কৰিলে তোমালোকে ইয়াত নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাবা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহোৱাৰ পিছত ইয়াতে নিজৰ ডেট অফ বাৰ্থ মানে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত যিটো ডেট অফ বাৰ্থ আছে সেইটো বহাই ইয়াতে লগইন মাৰিলে লগইন হ'ব কিন্তু যদি তোমালোকে ইউজাৰ নেম আৰু পাছৱৰ্ড দি যদি তোমালোকে লগইন কৰিব বিচাৰা তেতিয়াহ'লে তোমালোকৰ ইউজাৰ নেমটো তোমালোকৰ টিচাৰৰ পৰা ল'বা তাৰ পিছত যিটো পাছৱৰ্ড এই পাছৱৰ্ডটো তোমালোকে যদি চেঞ্জ কৰা নাই তেতিয়াহ'লে চেঞ্জ মি দিবা আৰু যদি চেঞ্জ মি দি এবাৰ যদি লগইন কৰিছা তেতিয়াহ'লে নিজা পাছৱৰ্ড হ'ব কিন্তু সেইটো যদি পাহৰিছা মানে সেইটো চেঞ্জ কৰাৰ পিছত যদি সেইটো মনত নাই তেতিয়াহ'লে তোমালোকক টিচাৰক ক'বা আৰু টিচাৰজনে এই টিচাৰ লগইনত গৈ তোমাৰ পাছৱৰ্ডটো ৰিছেট মাৰি তোমাক আকৌ নতুনকৈ পাছৱৰ্ড বা চেঞ্জ মি দি তোমাক এটা পাছৱৰ্ড হৈ যাব মানে সেইটো চেঞ্জ ৰিছেট মাৰাৰ পিছত চেঞ্জ মি দি খুলিলে ইয়াতে ইণ্টাৰভিউৰ পাছৱৰ্ড ইয়াতে চেঞ্জ মি দি খুলিলেই খুলি যাব আৰু যিটো সেকেন্ড স্টেপ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এইটো তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বহাই ইয়াতে ডেট অফ বাৰ্থটো বহাবা ডেট অফ বাৰ্থটো ইয়াতে চাবা ইয়াতে সিলেক্ট ডেট আছে ইয়াতে মাৰিবা ইয়াতে মাৰাৰ পিছত ইয়াতে চনটো আহিব আগতে চনটো বহাই ল'বা ধৰি লও 2008 ধৰি ললো তাৰ পিছত কি মাহ এইটো ধৰি লোৱা 2008 আগষ্ট মাহৰ 5 তাৰিখ মানে 5 আগষ্ট 2008 তেতিয়াহ'লে এনেকুৱাকৈ আহিব তাৰপিছত তোমালোকে লগইন কৰিবা লগইন হৈ যাব যদি তোমালোকে এইখিনি কৰাৰ পিছতো যদি লগইন নহয় তেতিয়াহ'লে তোমালোকে বেলেগ এটা কাম কৰিব লাগিব সেইটো মই দেখাই আছো কিন্তু এই লগইন কৰাৰ পিছত তোমালোকে আকৌ পৰীক্ষাটো কেনেকৈ দিবা এই পৰীক্ষাটো কেনেকৈ দিবা সেই ভিডিঅ'টো মই আগতে বনাই দিছো সেইটো তোমালোকে ডেসক্ৰিপশ্যন বক্সত গৈ এটা লিংক আছে তাতে গৈ তোমালোকে সেই ভিডিঅ'টো চাব পাৰিবা যে পৰীক্ষা দিওঁতে কি নিয়ম অৱলম্বন কৰিব লাগিব কি কৰিলে তোমালোকৰ পৰীক্ষাটো মানে সঠিকভাৱে পৰীক্ষাটো দিব পাৰিবা সেইটো মই দিয়া আছে তোমালোকে তাৰ পৰা চাই ল'বা এতিয়া ধৰি লোৱা তুমি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি বা তুমি ইউজাৰ আইডি দি তুমি খুলিব পৰা নাই তেতিয়াহ'লে তুমি কি কৰিবা তেতিয়াহ'লে তোমাৰ এই বেকত আহিবা বেকত আহি যিটো এপ য'ত আছে তাতে গৈ তোমালোকে এই যে ইয়াতে চোৱা ইয়াতে এটা এপ আছে সেবা স্পোকেন ইংলিছ এইটোত গৈ তোমালোকে এটা লং প্ৰেছ কৰিবা এনেকৈ হেঁচি ধৰি ৰাখিবা অলপ সময় তেতিয়া যিটো এপ ইনফো আছে এই প্ৰথমে এপ ইনফো ক্লিক কৰিবা এপ ইনফোত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা ওপেন ফ'ৰ্চ ষ্টপ আনইনষ্টল আছে তাৰ পিছত আছে তাৰ তলত আছে ষ্ট'ৰেজ ইউজেছ এই ষ্ট'ৰেজ ইউজেছত ক্লিক কৰাৰ পিছত ইয়াতে চাবা ক্লিয়াৰ কেছ মাৰিবা ক্লিয়াৰ কেছ মাৰাৰ পিছত ক্লিয়াৰ ডাটা মাৰাৰ পিছত তোমালোকে আকৌ লগইন কৰিবা ইউজাৰ নেম দি কৰা বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি কৰা যিকোনো এটা দি কৰিলেই তেতিয়া খুলি যাব তাৰপিছত তোমালোকে পৰীক্ষাটো দিব পাৰিবা